হেল্ল' বন্ধুসকল, কি খবৰ? স্বাগতম জনাইছোঁ কেএছকে এডুকেৰ চেনেলটোলৈ। আজি আমি কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰিম। আমাৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বিগত দিনত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেএছকে এডুকেৰ। আজি প্ৰথম প্ৰশ্নটো হৈছে, ৱৰ্ল্ড এথলেটিক্স ডে 2019 ইজ অবজাৰ্ভড অন, বিশ্ব এথলেটিক্স দিৱস 2019 চনত কোন তাৰিখে পালন কৰা হৈছে? 5 মে, 6 মে, 7 মে, 8 মে, এই চাৰিটাৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব? শুদ্ধ উত্তৰটো হৈছে 7 মে। এতিয়া আমি ৱৰ্ল্ড এথলেটিক্স ডেৰ কিছু কথা ডিছকাছ কৰিম। দ্য ৱৰ্ল্ড এথলেটিক্স ডে 2019 ইজ অবজাৰ্ভড অন 7 মে, 2019 বৰ্ষত বিশ্ব এথলেটিক্স দিৱস 7 মে তাৰিখে পালন কৰা হৈছে। দ্য IAAF ইণ্টাৰনেশ্যনেল এমেচিয়'ৰ এথলেটিক ফেডাৰেশ্যন ইজ অথৰাইজ টু ডিচাইড দ্য ডেট অৱ দিছ ডে। IAAF ইণ্টাৰনেশ্যনেল এমেচিয়'ৰ এথলেটিক ফেডাৰেশ্যনে এই দিনটো নিৰ্বাচন কৰে। দ্য ফাৰ্ষ্ট ৱৰ্ল্ড এথলেটিক্স ডে ৱাজ অবজাৰ্ভড ইন দ্য ইয়েৰ 1996। সর্বপ্রথম বিশ্ব এথলেটিক্স দিবস 1996 চনত পালন করা হয়েছিল। দ্য অবজেক্টিভ বিহাইন্ড সেলিব্রেটিং ওয়ার্ল্ড এথলেটিক্স ডে ইজ টু প্রমোট এথলেটিক্স এজ দ্য প্রাইমারি স্পোর্ট ইন স্কুলস অ্যান্ড ইনস্টিটিউশন। ওয়ার্ল্ড এথলেটিক্স ডে পালন করার মূল উদ্দেশ্য হৈছে এথলেটিক্সক স্কুল আর ইনস্টিটিউশন বিলাকত প্রাথমিক খেল হিসাবে প্রমোট করা। এতিয়া আমি দ্বিতীয় প্রশ্নটোলৈ আহিম। ইণ্ডিয়ান আৰ্মি হেজ ডিচাইডেড টু কমিমৰেট 2019 এজ, ভাৰতীয় সেনাই 2019 বৰ্ষক কি ৰূপে পালন কৰিবলৈ সুনিশ্চিত কৰিলে? ইয়েৰ অফ নেক্সট অফ কিন, ইয়েৰ অফ ষ্ট্ৰাইকছ, ইয়েৰ এগেইনষ্ট টেৰৰিজম, ইয়েৰ টু আপগ্ৰেড। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ইয়েৰ অফ নেক্সট অফ কিন। দ্য ইণ্ডিয়ান আৰ্মি ইজ কমিমৰেটিং 2019 এজ দ্য ইয়েৰ অফ নেক্সট অফ কিন। ভাৰতীয় সৈন্যই 2019 বৰ্ষক ইয়াৰ অফ নেক্সট অফ কিন স্বৰূপে পালন কৰিছে। দিজ প্লেনছ টু ৰিচ আউট টু দ্য নেক্সট অফ কিন অফ বেটেল কেজুৱেলিটিজ, এক্স ছাৰ্ভিচমেন এণ্ড ছাৰ্ভিং ছলজাৰ্ছ টু ইনফৰ্ম দেম অফ এণ্টাইটেল্ড ফিনেন্সিয়েল বেনিফিটছ, ৱেলফেয়াৰ স্কিমছ এণ্ড হেল্প ৰিজলভ পেঞ্চন ৰিলেটেড প্ৰব্লেমছ। যুদ্ধত আহত হোৱা সৈন্য, এক্স ছাৰ্ভিচমেন আৰু কৰ্মৰত সৈন্যবোৰক আৰ্থিক লাভালাভ, কল্যাণকারী যোজনার বিষয়ে জানাবলৈ আর পেনশন সম্বন্ধিত সমস্যাবর সমাধান করবলৈ এই প্ল্যানটে কি করব সহায় করব। এতিয়া আহিম আমি প্রশ্ন নং তিনিলৈ। রবীন্দ্রনাথ টেগোর ওয়াজ অ্যাওয়ার্ডেড নোবেল প্রাইজ ফর লিটারেচার ইন দ্য ইয়ার, কিমান সনত রবীন্দ্রনাথ ঠাকুরে নোবেল বঁটা পুরস্কার পাইছিল? 1921 চনত, 1913 চনত, 1893 চনত, 1941 চনত? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 1913 চনত। হি ৱন নোবেল প্ৰাইজ ফৰ লিটাৰেচাৰ ইন দ্য ইয়াৰ 1913। ৰবীন্দ্ৰনাথ ঠাকুৰে তেখেতে 1913 চনত নোবেল বঁটা সাহিত্যৰ বাবে লাভ কৰিছিল। টেগৰ ৱাজ বৰ্ণ ইন 7 মে 1861। ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম 1861 চনৰ 7 মে তাৰিখে হৈছিল। The 158th birth anniversary of Rabindranath Tagore is being celebrated all over West Bengal. Rabindranath Thakurar 158tom janma divas gutei West Bengal te palon kora hoisil. Next 4 number prashno ase, Max Life Insurance to mark days of every month as protection day. Option A this is 2nd, option B this is 6th, option C 8th, option D this is 10th. Iare shuddho uttor tu hoise 6th. Max Life Insurance to mark 6th of every month as protection day. Max Life Insurance কি কৰিছে যে প্ৰতিটো মাহৰ 6th দিনটো সুৰক্ষা দিৱস ৰূপে পালন কৰাৰ কথা ঘোষণা কৰিছে। The day aims to increase the awareness around the concept of financial protection. এই দিনটোৱে কি কৰিব? এই দিনটোৰ মূল উদ্দেশ্য হৈছে, মূল লক্ষ্য হৈছে যে বিত্তীয় সুৰক্ষাৰ ধাৰণাৰ বিষয়ে জাগ্ৰত কৰোৱা। নেক্সট 5 নম্বৰ প্ৰশ্ন দিছে, চি এছ আই আৰ চেণ্টাৰ ফৰ চেলুলাৰ এণ্ড মলিকুলাৰ বায়'লজি CCMB কণ্ডাক্টেড জেনেটিক ষ্টাডিজ অন দ্য পিপল অফ ডেছ ফৰ দ্য ফাৰ্ষ্ট টাইম। অপশ্যন এ ত্ৰিপুৰা, অপশ্যন বি নাগালেণ্ড, অপশ্যন চি লক্ষদ্বীপ,
অপশন ডি আসাম। সি এস আই আর সেন্টার ফর সেলুলার এন্ড মলিকুলার বায়োলজি সি সি এম বি এ কোন ঠাইৰ মানুহৰ ওপৰত সৰ্বপ্ৰথমৰ বাবে জিনীয় অধ্যয়ন কৰিছে? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি লক্ষদ্বীপ। জেনেটিক্স ষ্টাডিজ অন দ্য পিপল অৱ দ্য লক্ষদ্বীপ ৱাজ ডান বাই এ টিম অৱ চি এছ আই আৰ Center for Cellular and Molecular Biology CCMB for the first time. CSIR Center for Cellular and Molecular Biology CCMB r team e sarbaprotham bar babe Lakshadweep manuhor jiniya adhyan korile. The study found out that here is a close genetic link of Lakshadweep islanders with people from Maldives, Sri Lanka and India. এই অধ্যয়নৰ দ্বাৰা গম পোৱা গৈছে যে কি গম পোৱা গৈছে এই অধ্যয়নৰ দ্বাৰা এই অধ্যয়নৰ দ্বাৰা গম পোৱা গৈছে যে লক্ষদ্বীপৰ মানুহবোৰৰ মালদ্বীপ শ্ৰীলংকা আৰু ভাৰতৰ মানুহৰ লগত এক ঘনিষ্ঠতা জিনীয় সম্পৰ্ক আছে। নেক্সট কুৱেশ্যন ইজ নেশ্যনেল টেকনলজি ডে ইজ অবজাৰ্ভড এভৰি ইয়াৰ অন হুইচ অৱ দ্য ফলোয়িং ডে প্ৰযুক্তিবিদ্যা দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 11 মে'। Every year, 11 May is observed as Technology Day. প্ৰতি বছৰে মে তাৰিখে ৰাষ্ট্ৰীয় প্ৰযুক্তিবিদ্যা দিৱস পালন কৰা হয়। It acts as the reminder of the anniversary of Mission Shakti. Mission Shakti-ৰ বাৰ্ষিক সোঁৱৰণি হিচাপে National Technology Day পালন কৰা হয়। The aim of the celebration is to highlight the achievements of our scientists and engineers in the field of science and technology. National Technology Day পালন কৰা মূল উদ্দেশ্য হৈছে বৈজ্ঞানিক আৰু ইঞ্জিনিয়াৰ সকলে কি কি এচিভমেণ্ট কৰিব পাৰিলে তাক হাইলাইট কৰিবৰ বাবে। ইট অলছো হেল্পছ টু এনকাৰেজ ষ্টুডেণ্টছ টুৱাৰ্ডছ চায়েন্স এণ্ড টেকনলজি ফিল্ড। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰাত এই নেশ্যনেল টেকনলজি ডে কি কৰে সহায় কৰে। নেক্সট কুৱেশ্যন ইজ আই এন এছ কলকাতা এণ্ড শক্তি আণ্ডাৰটেক পাৰ্টিচিপেটেড ইন গ্ৰুপ চেল এক্সাৰচাইজ উইথ হুইচ অৱ দ্য ফলোয়িং কাণ্ট্ৰিজ। আই এন এছ কলকাতা আৰু শক্তিয়ে গ্ৰুপ চেইলত যিটো মানে অনুশীলনী হৈছিল যিটো অভ্যাস হৈছিল এক্সাৰচাইজত কোনকেইখন দেশৰ লগত পাৰ্টিচিপেট কৰিছিল? অপশ্যন এ দিছে ইউ এছ এ, অপশ্যন বি জাপান, অপশ্যন চি ফিলিপাইনছ, অপশ্যন ডি অল অফ দ্য এবভ। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অল অফ দ্য এবভ। টু ইণ্ডিয়ান নেভি শ্বিপছ কলকাতা এণ্ড শক্তি কেৰিড আউট ফৰ গ্ৰুপ চেইল। কলকাতা আৰু শক্তিক গ্ৰুপ চেইলৰ কাৰণে লৈ যোৱা হৈছিল। দ্য গ্ৰুপ চেইল ৱাজ উইথ নেভেল শ্বিপছ অফ জাপান, ফিলিপাইনছ এণ্ড ইউ এছ এ। আৰু এই গ্ৰুপ চেইলত জাপান, ফিলিপাইনছ আৰু ইউ এছৰ জাহাজো অন্তৰ্ভুক্ত আছিল। দ্য নেভেল এক্সাৰচাইজ ৱাজ হেল্ড এট কিংডাও চাউথ চাইনা চি ফ্ৰম মে 3 টু মে 9। এই যিটোবাৰ নেভেল এক্সাৰচাইজ এইটো হৈছিল কিংডাও চাউথ চাইনা চি মে 3 তাৰিখৰ পৰা মে 9 তাৰিখলৈকে। দ্য এইম ইজ টু ডিপেণ্ড দ্য এক্সিষ্টিং পাৰ্টনাৰশ্বিপ এণ্ড ফষ্টাৰ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং এমং পাৰ্টিচিপেটিং নেভিজ। মিউচুৱেল আণ্ডাৰষ্টেণ্ডিংবোৰ আৰু ঘনিষ্ঠতা কৰাই হৈছে ইয়াৰ মূল উদ্দেশ্য। এতিয়া আমি নেক্সট প্ৰশ্নলৈ আহিম। নাছা প্লেন্স টু ক্ৰেচ এ স্পেচ ক্ৰাফ্ট ইন টু এন এষ্ট্ৰইড ইন দ্য ইয়াৰ 2020, 2021, 2022, 2025। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 2022, অপশ্যন চি। It is the first mission to demonstrate a planetary defense technique. এয়া হৈছে প্ৰথম মিছন যিয়ে এটা প্লেনেটৰ ডিফেন্স টেকনিকটো কি কৰিব ডেমনষ্ট্ৰেট কৰিব। এতিয়া আমি নেক্সট প্ৰশ্নলৈকে আহিম। ইন টাৰ্মছ অফ স্পেচ টেকনলজি ডাৰ্ট DART ষ্টেণ্ডছ ফৰ স্পেচ টেকনলজিত স্পেচ প্ৰযুক্তিবিদ্যাত বা আমাৰ যি মহাকাশ প্ৰযুক্তিবিদ্যা আছে এই মহাকাশ প্ৰযুক্তিবিদ্যাত DART তৰ সম্পূৰ্ণ নাম কি হয়? ডাবল এষ্ট্ৰইড ৰিডাইৰেকশ্যন টেষ্ট, ডাটা অগমেণ্টেশ্যন ৰিয়েকশ্যন টেষ্ট, ডাইনেমিক এষ্ট্ৰনট ৰিয়েকশ্যন টেষ্ট, ডাটা এষ্ট্ৰইড টেষ্ট। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ডাবল এষ্ট্ৰইড ৰিডাইৰেকশ্যন টেষ্ট।
এতিয়া আমি 10 নম্বৰ প্ৰশ্নলৈকে আহিম হুইচ অফ দ্য ফলোয়িং কান্ট্ৰি ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট প্ৰডিউচাৰ কনজিউমাৰ এণ্ড এক্সপৰ্টাৰ অফ চিলিজ তলৰ দেশবোৰৰ ভিতৰত কোনখন দেশে আটাইতকৈ বেছি জলকীয়া ব্যৱহাৰ কৰে আৰু ৰপ্তানি কৰে চাইনা ইণ্ডিয়া ব্ৰাজিল পাকিস্তান ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইণ্ডিয়া দিছ ইজ দ্য ফ'ৰ্থ প্ৰট'কল চাইন বিটুইন দ্য টু নেশ্যনছ অভাৰ দ্য পাষ্ট ইয়াৰ এলাউিং দ্য এক্সপৰ্ট অফ এন ফাৰ্ম কমডিটিজ ফ্ৰম ইণ্ডিয়া দুখন দেশৰ মাজত যিটো বা আমাৰ বস্তুবিলাক থাকে বা খাদ্য বস্তু বা কমডিটিজ এইবিলাক এক্সপৰ্ট ভাৰতৰ পৰা এক্সপৰ্ট কৰাৰ বাবে দুখন দেশৰ মাজত প্ৰট'কল চহী কৰা হৈছে এইটো 4 নম্বৰ চিলিমিল ইজ দ্য ৰেচিডিউ লেফ্ট আফটাৰ অইল ইজ এক্সট্ৰেক্টেড ফ্ৰম চিলিজ চিলিমিল হৈছে আমাৰ যিবিলাক জলকীয়া থাকে এই জলকীয়াবোৰৰ পৰা যিখিনি তেল এক্সট্ৰেক্ট কৰা হয় আহৰণ কৰা হয় তাৰপিছত যিখিনি ৰৈ যায় সেইখিনি হৈছে চিলিমিল দিছ ইজ ৱাইডলি ইউজড ইন মেনুফেকচাৰিং চিলি চ'চ এণ্ড আদাৰ চিমিলাৰ প্ৰডাক্ট এতিয়া এই যিটো চিলিমিল থাকে এইটো ক'ৰ বেছিকৈ ব্যৱহাৰ কৰা হয় যে চিলি চ'চ বা অন্য একেধৰণৰ অন্য প্ৰডাক্ট বনাবৰ কাৰণে বা মেনুফেকচাৰিং কৰিবৰ কাৰণে এই চিলিমিলটো ব্যৱহাৰ কৰা হয় ইণ্ডিয়া ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট প্ৰডিউচাৰ কনজিউমাৰ এণ্ড এক্সপৰ্টাৰ অফ চিলিজ ভাৰতে হৈছে এনেকুৱা এখন দেশ য'ত আটাইতকৈ বেছি জলকীয়া উৎপন্ন হয় বেছি ব্যৱহাৰ হয় আৰু ইয়াৰ পৰা বেছি ৰপ্তানি হয় এয়াই আছিল আমাৰ মে মাহৰ দ্বিতীয় সপ্তাহৰ কাৰেণ্ট এফেয়াৰ্ছ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব